1 2 3 সেকেন্ড ডাউন কৰিব লাগে 1 2 3 সেকেন্ড ডাউন কৰিব লাগে হোল্ড কৰিলে আপোনালোকে দেখিছে পাৱাৰ টেইল গেট অটোমেটিক অন হৈ গ'ল এই ফিচাৰটো মোৰ জবৰদস্ত লাগে গাড়ীখন মানে মাইলেজ কিমান দিব আছে সবে জানিব বিচাৰিব 0 to 100 স্পীড টেষ্ট ইন জাস্ট 3 2 1 গো গৈ ল'ব দেই ৰাইজ মই মিটাৰ দেখাই দিয়ক ৰাজদা So guys, 100 uthi gol in just 10 seconds. My god, ki power gari hai. Hey guys, কি খবৰ সকলোৰে ভাল বুলি আশা ৰাখিছো এন্ড ওয়েলকাম বেক টু ইউটিউব চেনেল কোচিস ফ্ৰেন্ডস ব্লগছ আজি মই ফৰচুনাৰ তো এখনৰ বহুতৰ সপোনৰ ড্ৰিম কাৰ থাকে তো সেই কাৰণে ফৰচুনাৰখন আজি বলো আপোনালোকক দেখাও আৰু গুটেখিনি ৰিভিউ দিম ভালকে ৰিভিউ দিম আৰু লাষ্টত গম পাব গাড়ীখন কাৰ হয় তো আপোনালোকে ইন্টেৰিয়ৰটো জাস্ট দেখাই দিছো গাড়ীখন এনেকুৱা টাইপৰ ভিতৰটো ইন্টেৰিয়ৰটো লেডাৰ এখিনি লেডাৰ কভাৰছ আছে আৰু বাকি এখিনি আৰু কিবা কিবি হাৰ্ড প্লাষ্টিক দিয়া আছে আৰু এতিয়া সাউন্ড সিস্টেমটো শুনাই So guys, গাড়ীখনত এতিয়া বিলাক দিছে না আপোনালোকে মেইনলি অফ ৰডিংৰ কাৰণে এখন গাড়ী বহুত একদম পাৰফেক্ট হাৰ্ডকোৰ অফ ৰডিং হয় 4x4 হয় ফুল অফ ৰডিং কৰিব পৰা যায় আৰু লগত আছে এতিয়া ৰাজীৱ দা ৰেডিজা বা তাৰপিছত হিমাশ্ৰী বা আৰু কৃষ্ণ দা আৰু লগত আছো মই তো বলক আপোনালোকক ডাইৰেক্ট দেখাই আছো মেইন লোকেশ্যনত So guys, কোনে কয় ফৰচুনাৰ সাউন্ড বেয়া বুলি ফৰচুনাৰ সাউন্ড একদম ফাৰ্ষ্ট ক্লাছ আৰু 8টা স্পিকাৰ আছে লগতে 2টা টুইটাৰ্ছ আছে তো গাড়ীখন অটোমেটিক হয় এটো ইয়াত কাপ হোল্ডাৰ্ছ কেটা ভাল লাগিছে আপোনালোকে চাওক কি ড্যাশবোৰ্ডখন চাওক একদম ধুনীয়া লাগে আৰু মিউজিকটো এনজয় কৰ গাইজ আজি ফাৰ্ষ্ট টাইমৰ কাৰণে মই ফৰচুনাৰ চলাম তো ফৰচুনাৰ ইজ অটোমেটিক আৰু তো গাড়ীখনৰ ইণ্টেৰিয়ৰটো অলপ এনেকুৱা টাইপ পাৰ্কিং মোড এটো ৰিভাৰ্স নিউট্ৰেল আৰু এটো তোমাৰ গিয়াৰ সিস্টেম কৰি ল'ব পাৰি গিয়াৰ যোনটো সিস্টেম কৰিব এটো মানে মেনুৱেল কৰি ল'ব পাৰি এতিয়া মই চলাম অটোমেটিকত ফ্ৰী এতিয়া ড্ৰাইভত আছো তো ইয়াত মেইনলি ব্ৰেক আৰু এক্সেলাৰেটৰ থাকে অটোমেটিকত চলাইছো যেহেতু মই গিয়াৰ শিফটিংটো অলপমান গম পায় মানে গিয়াৰ লেগটো ফাৰ্ষ্টতে ইনিশিয়ালি আৰু ইনিশিয়াল 2000 rpm ৰ পিছত ইয়াত মজা পিকআপ লয় এখন পাৱাৰ মোডটো কৰিব পাৰি এটা ইকোনমি মডেল আছে আচ্ছা আচ্ছা পাৱাৰ মোডটো দি পেলাই চাম So guys, এতিয়া আমি পাৱাৰ মোডত চলাইছাম আৰু পাৱাৰ মোডত চলাইছাম আৰু 0 to 100 স্পীড টেষ্ট এটা কৰিছাম তো 0 to 100 স্পীড টেষ্ট ইন জাস্ট 3 2 1 গো গৈ ল'ব দেই ৰাইজ মই এতিয়া মিটাৰ দেখাই দিয়ক ৰাজদা So guys, 100 উঠি গ'ল ইন জাস্ট 10 সেকেন্ড মাই গড কি পাৱাৰ গাড়ী 500 নিউটন মিটাৰ টৰ্কত একদম গাড়ী উৰি যায় আৰু ইমান ডাঙৰ গাড়ী এখন যে ইমান পিকআপ তো আপোনালোকে মানে কেতিয়াবা চলাই গম পাব গাড়ীখন আৰু বহুত ধুনীয়া পিকআপ হয় পাৱাৰ মোডটো আৰু বেলেগ এটা নেক্সট লেভেল মানে সানসেটটো বহুত ধুনীয়া লাগিছে আৰু শটখিনি মজা আহিব আপোনালোকে শটখিনি দেখা পাব মোৰ ইউটিউব চেনেলৰ লগতে মোৰ ইনষ্টাগ্ৰাম আইডি ফলো কৰিব নাপাহৰিব কৌশিক AS12
এজ ৱেল এজ কৌশিক বাৰ ফটোগ্ৰাফী। গাইজ দেখিছা গাড়ীখন কিমান ওখ, একদম ৰজা টাইপ লাগে, কিং অফ দ্য ৰোড। তো এতিয়া আমি এইখিনি জেগাখিনি পাইছোঁ আৰু ইয়াতে আমি শ্বুটখিনি কমপ্লিট কৰিম। চ' হে গাইজ, আজি মই আপোনালোকৰ ওচৰত দেখাব গৈ আছোঁ আগৰ 2018 চনৰ ফৰ্চুনাৰখন। তো ফৰ্চুনাৰখনৰ আপোনালোকৰ লুকছটো চাওক ইমূৰৰ পৰা সিমূৰলৈ, আৰু চিনেমেটিকখিনি দেখিলে ইয়াত দেখিছে ফ্ৰণ্টৰ বল্ড লুকছ এটা পোৱা যায়। এইখন হ'ল চিগমা 4x4 অট'মেটিক, আৰু গাড়ীখন চাওক একদম ধুনীয়া ইণ্ডিকেটৰ্ছ, এইটো চাওক টাৰ্ণিং লাইট ইণ্ডিকেটৰ্ছ, আৰু দেখিবলৈ বহুত গৰ্জিয়াছ লাগে। আৰু মোৰ ওৱান অফ দ্য মষ্ট ফেভৰেট গাড়ী হ'ল এখন টয়টা ফৰ্চুনাৰখন, আৰু আশা কৰিছোঁ কেতিয়াবা কিনিব পাম বুলি। আৰু গাড়ীখনৰ টায়াৰ চাইজটো চাওক, গাড়ীখনৰ টায়াৰ চাইজটো চাওক 265/R18 18 ইঞ্চৰ ডাঙৰ এলয় হুইল, আৰু গাড়ীখন ফুল জাইগেণ্ট মানে 4x4 অট'মেটিক। DRLখিনি ক্ৰিষ্টেল জুৱেল লেম্পত শ্বেপত আছে, আৰু এইটোৱে বহুত ধুনীয়া লুক দিয়ে, একদম পূৰা এট্ৰেক্টিভ লুক দিয়ে। আৰু গাড়ীখনৰ এইফালে ছাইড অভাৰভিউজখিনি চাওক, এইফালে ইণ্ডিকেটৰ্ছ আছে, লগতে ইফালে ক্ৰম ট্ৰিটমেণ্টছ আছে ড'ৰ হেণ্ডেল বাৰ্ছকেইডাল, আৰু লগতে ইয়াত দিয়া আছে ৰিকুৱেষ্ট চেঞ্চৰ। আৰু এইবাৰ গাড়ীখনৰ ভিতৰলৈ যাওঁ, আপোনালোকক ভিতৰত দেখাই আছোঁ। তো ফৰ দ্য ফাৰ্ষ্ট টাইম মই ফৰ্চুনাৰ ৰিভিউ দি আছোঁ আপোনালোকক। ইণ্টেৰিয়ৰটো চাওক, ইণ্টেৰিয়ৰটো এনেকুৱা টাইপৰ, ইয়াত অট'মেটিক 10 স্পীড অট'মেটিক গিয়াৰ, আৰু ভিতৰত ইণ্টেৰিয়ৰটো চাওক একদম পূৰা ধুনীয়া নিট এণ্ড ক্লিন। আৰু লগতে ইয়াত ক্ৰুজ কণ্ট্ৰল আৰু ভইচ কমাণ্ডছখিনি আছে। আৰু মিটাৰটো চাওক, মিটাৰটো এনেকুৱা টাইপৰ কিবা কিবি ইনফৰমেশ্যন বহুত শ্ব' কৰে। আৰু ইয়াত পুছ ষ্টাৰ্টছ আপ বাটন, ইঞ্জিন ষ্টাৰ্টছ আপ বাটন ইয়াতে আছে। আৰু লগতে তো আপোনালোকক দেখাই আছোঁ ইয়াত কিটো আউট অফ ৰেঞ্জ দেখাই আছে, কিয় নাজানো, কিন্তু কিটো মোৰ লগতে আছে। আৰু ইয়াত গোটেই চাউণ্ড ছিষ্টেমটো ধুনীয়া হয়, গোটেই 6টা এয়াৰবেগ আছে, এইফালে আছে। আৰু ইয়াত চাওক আপোনালোকৰ ছানগ্লাছ হোল্ডাৰ আছে। আৰু লগতে ইয়াত দুফালে 2টা LED লেম্প দিয়া আছে, যোনটো ফ্ৰণ্ট মিৰৰ কাৰণে। খালি ইয়াত ইলেক্ট্ৰস্কপিক RPM নহয়, ইয়াত নৰ্মেল আপোনালোকৰ মেনুৱেলি RPMখন এডজাষ্ট কৰিব লাগে। ইয়াত আপোনালোকে দেখা পাইছে যে RPMখন ইয়াতে এডজাষ্ট কৰিব পাৰি। তো ভিউইং এৰিয়াটো বহুত ডাঙৰ হয়, আৰু ইয়াত দিয়া আছে চাউণ্ড ছিষ্টেম, আৰু এইটো হাৰ্ড প্লাষ্টিক দিয়া আছে। আৰু ইয়াৰ লগতে AC ফেন্সখিনি আপোনালোকে দেখিব পাইছে, বহুত ক্লাছিক লাগিছে গাড়ীখন। খালি ভিতৰৰ ইণ্টেৰিয়ৰটো আৰু অকণমান ভাল কৰিব পাৰিলে হয়, মানে 50 লাখ টকাত ইমানখিনি ইণ্টেৰিয়ৰতকৈ আৰু অকণ বেছি ভাল কৰিব পৰা গ'ল হয়। বাকী ইয়াত দেখা পাইছে আপোনালোকে 4 পাৱাৰ উইণ্ডোজ, লগতে ইয়াত ছাইডত গোটেইখিনি ইলুমিনেটেড হয়। তো গাড়ী ষ্টাৰ্ট কৰি দিলোঁ, আপোনালোকে দেখা পাইছে ইয়াত ফৰ্চুনাৰ লগো, লগতে ইয়াত ড্ৰাইভাৰ ইনফৰমেশ্যনখিনি গোটেইখিনি আহি যায়, লাইক 9.3 কিলোমিটাৰ কিমান যাব, কি কথা, গোটেইখিনি ইনফৰটেইনমেণ্ট ডিছপ্লেটো বহুত ভাল লাগিছে। আৰু ইয়াত ষ্টাৰ্ট ষ্টপ বাটন, আৰু ইয়াত পেডেল শিফটাৰ আছে, ক্ৰুজ কণ্ট্ৰলটো আছে, আৰু লগতে পাৱাৰ উইণ্ডোজটো চব ওৱান টাচ হয়, মানে ওৱান টাচত আপোনালোকে ফ্ৰণ্ট ৰ'টো, বেক ছাইড ৰ'টো, ফ্ৰণ্ট দুইটা ৰ' একদম পূৰা ওৱান টাচত আপোনালোকে পাৱাৰ উইণ্ডোজখন নমাব কমাব পাৰি। আৰু পিছফালে ওৱান টাচত একদম পূৰা উইণ্ডোখন ৰোল ডাউন কৰিব পাৰি। তো সেইটো এটা বহুত ডাঙৰ ফিচাৰ যে গোটেই 4টা পাৱাৰ উইণ্ডোজ ওৱান টাচ আপ ডাউন, বহুত ভাল লাগিলে। বাকী ইয়াত ট্ৰেকশ্যন কণ্ট্ৰল আছে, ইয়াত পাৱাৰ মোড আছে, 2টা পাৱাৰ মোড আছে, ট্ৰেকশ্যন কণ্ট্ৰল চুইচ আছে, ইয়াত ইমানখিনি স্পেচ আছে। তো গাড়ীখন এবাৰ অফ কৰি দিয়ক, এনাৰ্জি ছেভিংটো আমাৰ নিজৰ দায়িত্ব। তো বাকী ইয়াত দেখিছে আপোনালোকে H2, H4 আৰু L4, মানে এইকেইটা গোটেই আপোনালোকৰ 4x4 কণ্ট্ৰলছ। আৰু AC অট'মেটিক ক্লাইমেট কণ্ট্ৰল আছে, ডুৱেল জ'ন ক্লাইমেট কণ্ট্ৰল, ইয়াতে এটা ক্লাইমেট কণ্ট্ৰল আছে, পিছফালেও এটা আছে। ইয়াত আপোনালোকে দেখা পাইছে যে এটা অট'মেটিক এডজাষ্ট কৰিব পাৰি, অট'মেটিক আপ ডাউন এডজাষ্ট কৰিব পাৰি, আগ পিছ কৰিব পাৰি। আৰু ইয়াত দেখিছে আপোনালোকক, আৰু এইটো ব্ৰেকিং আৰু এক্সেলেটাৰ। তো অনলি 2টা ক্লাছ পেড আছে। তো নেক্সট আপোনালোকক পিছফালে গৈ দেখাই আছোঁ। ছেকেণ্ড ৰ'টোত আপোনালোকে দেখিব পাইছে 3জন মানুহ আৰামছে বহিব পাৰি, আৰু ইয়াত আৰ্মৰেষ্টটো এডজাষ্ট কৰিব পৰা যায়, এডজাষ্ট কৰিব পৰা যায়। আৰু লগতে ইয়াত কাপ হোল্ডাৰ্ছ আছে, কাপ হোল্ডাৰ্ছটো ওলাই আহিব লাগিছিল কিন্তু ওলাই অহা নাই। তাৰপিছত এইফালে দেখিছে আপোনালোকৰ ছুইচখিনি আছে, ইয়াত ক্লাইমেট কণ্ট্ৰলৰ ছুইচখিনি আছে। আৰু পিছফালে থাৰ্ড ৰ'টোত দেখিছে, থাৰ্ড ৰ'টোত ইমানখিনি স্পেচ আছে। ছেকেণ্ড ৰ'ড স্পেচখিনি বহুত ধুনীয়া, ওখ মানুহৰ কাৰণে একদম পাৰফেক্ট চাইজ, ইমানখিনি 1 বেগমান জেগা এৰিছে। পিছফালে দেখিছে আপোনালোকৰ 12 ভল্ট চকেট এটা আছে, ইয়াত আপোনালোকৰ হুক হোল্ডাৰ্ছ এটা আছে, 4 কেজি ওজন ইয়াত ৰাখিব পৰা যায়। আৰু ইয়াত দেখিছে আপোনালোকৰ ক্ৰোম লাইন ফিনিছ দিয়া আছে, আৰু ছাইডত এইফালে স্পীকাৰ্ছ আছে। তো ছেকেণ্ড ৰ' মানুহৰ কাৰণে একদম প্ৰব্লেম নাই, আৰু 6 ফুট কি 4.5 ফুটমান মানুহৰ কাৰণে একদম লং জাৰ্ণিৰ কাৰণে মজাকৈ বহি যাব পৰা যায়। আৰু এতিয়া খালি মই লাষ্ট ৰ'টোত আপোনালোকে চাম, লাষ্ট ৰ'টো কেনেকুৱা হয়। ফৰ্চুনাৰ চাবিটো এনেকুৱা টাইপৰ আহে, তো ইয়াত আহে লক আনলক আৰু বুট অপেন। এতিয়া বুট অপেনটো কৰি দেখাম, ইয়াত অট'মেটিক বুট অপেন, অট'মেটিক টেইল গেট হয়। তো আপোনালোকে দেখিব পাইছে চিগমা 4 বেজিং, মানে 4x4 বেজিং দিয়া আছে। পিছফালে ৰিয়াৰ ৱাইপাৰ্ছ আছে, আৰু লগতে এইফালে ডিফকাৰ্ছ দিয়া আছে, ওপৰত দিয়া আছে চাৰ্ফেন এণ্টেনা, এইফালে দিয়া আছে হাই ষ্টপ মাউণ্ট লেম্প। আৰু এইখিনি ক্ৰোম লাইনিজখিনি চাওক, বহুত ধুনীয়া লাগে, এটা বহুত ধুনীয়া ফিচাৰ দিয়া আছে। আৰু ফুট ষ্টেপডাল চাওক, একদম মজা ফুট ষ্টেপ। গাড়ীখন অভাৰঅল ফাৰ্ষ্ট ক্লাছ। আৰু ওপৰত ইয়াত খালি বস্তু এটা কমি আছে, সেইটো হ'ল ছানৰুফ।
তো ছানৰুফ এখন থকা হ'লে ভাল লাগিলে হয় আৰু ইয়াত দেখিছে চিট কেইটা একদম পুৰা বাকেট ফিটিং ধুনীয়াকৈ লং জাৰ্ণিৰ কাৰণে একো প্ৰব্লেমে নাই ইয়াত দেখিছে ফ্ৰণ্টত কাপ হোল্ডাৰ দুটা আছে চ' গাইজ ইয়াত আপোনালোকে দেখিব পাইছে ইয়াত ফৰ্চুনাৰ বেজিং আছে আৰু লগতে ফৰ্চুনাৰ লাইটছটো জ্বলি থাকে তো বহুত এটা এট্ৰেক্টিভ লুক দিয়ে ফ্ৰণ্টৰ ফুড ৰেষ্টাৰডালটো ফৰ্চুনাৰটো আপোনালোকক বহি দেখাই আছোঁ তো বেক ৰ'টোৰ কাৰণে এবাৰতে আপোনালোকৰ বেক ৰ'ড আৰামছে বহিব পৰা যায় লাষ্ট ৰ'ড দেখিছে আপোনালোকৰ ইয়াত লাষ্ট ৰ'টো ইয়াত ইমান মানে জেগা সিমানটো পোৱা নাই আৰু ইমানখিনিয়ে পূৰা একদম টাচ হৈ থাকে তো লাষ্ট ৰ'ৰ কাৰণে বেছি এডাল্ট মানুহৰ কাৰণে বেছি লং জাৰ্ণি কৰিবৰ কাৰণে সুবিধাজনক নহয় খালি লাষ্ট ৰ'টো ইয়াত চিট বেল্ট দিয়া আছে এয়া চাওক পিছফালেও এ চি ভেন দিয়া আছে আৰু গ্লাছিং এৰিয়াটো ইমান অকণমানি লাষ্ট ৰ'টো খালি বাচ্চাৰ কাৰণে হয় তো বাচ্চাই ভালকৈ বেছি দূৰলৈকে বহিব পাৰিব এইফালে চাওক পিছফালে এইফালে ষ্ট'ৰেজ আছে কিবা কিবি ষ্ট'ৰেজ দিয়া আছে গাইজ আপোনালোকে দেখিব পাইছে আউটছাইড টেম্পাৰেচাৰটো দিয়া থাকে কিমান ডিগ্ৰী চেলচিয়াছ আছে মাই গড গাড়ীখন পাৱাৰ দিলে একদম ফুৱাই যায় একদম ৰকেট টাইপৰ স্পীডত যায় তো ইমান ডাঙৰ গাড়ী যায় ইমান স্পীডত যায় এইটো মানে বিশ্বাস কৰিব নোৱাৰি 500 নিউটন মিটাৰ টৰ্ক আৰু 250 হৰ্চ পাৱাৰ আৰু পাৱাৰটো আপোনালোকে দেখাই দিছোঁ আৰু ইয়াত আপোনালোকে ষ্টাৰ্ট কৰি ফ্ৰণ্ট ইঞ্জিনটো দেখাই দিছোঁ অ'কে গাড়ী একদম হিলি যায় বিল্ড কোৱালিটিটো ফাৰ্ষ্ট ক্লাছ আপোনালোকৰ ইঞ্জিনটো ষ্টাৰ্ট কৰি এবাৰ দেখাই দিছোঁ ইমান ডাঙৰ ইঞ্জিন তো চাওক গাড়ীৰ ইঞ্জিনটো একদম কি মস্ত ইঞ্জিন আৰু ফৰ্চুনাৰখন হ'ল 2.8 লিটাৰ এটা ডাঙৰ ইঞ্জিন আৰু প্ৰডিউচ কৰে 174 bhp আৰু 420 নিউটন মিটাৰ অফ টৰ্ক এটা বহুত বেছি পাৱাৰ প্ৰডিউচ কৰে আৰু বিল্ড কোৱালিটি শুনক দিছ ইজ দ্য চ' গাইজ এতিয়া গাড়ীখনৰ ৰিভিউটো দিলোঁ অ'নাৰশ্বিপ এক্সপিৰিয়েঞ্চটো গম পাব আমাৰ ৰাজীৱ দাৰ পৰা তো গাড়ীৰ অ'নাৰ হ'ল ৰাজীৱ দা তো ৰাজীৱ দা কৈ দিয়ক গাড়ীখনৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা আপোনাৰ গাড়ীখনৰ এক্সপিৰিয়েঞ্চটো মইতো বহুত ভাল পাইছোঁ হয় হয় বঢ়িয়া গাড়ী আচ্ছা হাই ক্লাছিক গাড়ী হয় হয় আৰু ইয়াৰ যোনটো আমেজ চলোৱাৰ যিটো মানে এটিটিউড সেইটোতো মোৰ পৰা মই ক'ম যে একদম কিং অফ দ্য ৰোড মানে ৰজা হৈ চলিব আপোনালোকে যদি লং ডিষ্টেঞ্চ হওক বা শ্বৰ্ট ডিষ্টেঞ্চ য'তেই নচলাওক ৰজা হৈ চলিব তো গাড়ীখন মানে মাইলেজ কিমান দিব বাৰু আছে চবেই জানিব বিচাৰিব ক'ব গ'লে মাইলেজটোতো 10 মইতো 10 পাই আছোঁ আচ্ছা আচ্ছা আৰু মই জানাততো ইমান মাইলেজৰ ওপৰত ইমান নেদেখুৱাই মই অলপ লং জাৰ্ণি যদি কণ্টিনিউ চলোৱা হয় তেতিয়া অলপ ডিফাৰেঞ্চ আহে মাইলেজ অলপ আপ হয় অলপ অ'কে বাকী ইয়াত দুটা মড আছে ইক' মড আৰু পাৱাৰ মড ইক' মডত মাইলেজটো অকণমান 1 কিলোমিটাৰ বেছি পাব অলপমান কমিব অভিয়াছলি বহুত এগ্ৰেছিভ হৈ যায় মই নিজে চলাই গম পালোঁ যে পাৱাৰ মডত একদম ফুল এগ্ৰেছিভ আপোনালোকে দেখিলে 0 to 100 10 ছেকেণ্ডত উঠি গৈছে 10 ছেকেণ্ড মানতে উঠিছে ন 10 ছেকেণ্ড মানতে উঠিছে আৰু পিক আপ দিব পাৰিলোঁ হয় কিন্তু নিদিলোঁ আৰু তো গাড়ীখন অভাৰঅল চ' ৰাজীৱ দা এইখন কিমান চনৰ মডেল আৰু দামটো কিমান লৈছিলে এবাৰ কৈ দিব গাড়ীখন হৈছে আপোনাৰ 2018 লোৱা হয় গাড়ী ঠিক আছে ইয়াৰ আপোনাৰ প্ৰাইচ হৈছে টোটেল 40 ওচৰ হৈ গ'ল 40 লাখৰ ওচৰ গাড়ী 40 লাখৰ গাড়ীত আপোনালোকে কি পায় গম পাই গ'লে আৰু এতিয়া দামটো 50 লাখ হৈ গ'ল 55 লাখ বুলি মই জানো 55 লাখ মাই গড মানে চিনাকি আংকল এজনেও লৈছে আচ্ছা লিজেণ্ডাৰখন নে নৰ্মেলখন লিজেণ্ডাৰ লৈছে চাগে না না ফৰ্চুনাৰ হয় ফৰ্চুনাৰ লুকছৰ আহিছে আচ্ছা বেলেগো ডিফাৰেন্স নাই খালি লাইটৰ অকমান লুক চেঞ্জ হৈছে এটো আপোনাৰ 55 ৰ ভিতৰত আহি যায় আচ্ছা ফৰ্চুনাৰ মানে এতিয়া দামটো বঢ়াই গৈ আছে কাৰণ মনোপলি এনেভাৰ বন্ধ হ'ল তো উপায় নাই মানুহে যি লয় ফৰ্চুনাৰ হয়তো সবৰে ড্ৰিম কাৰণ সবৰে ড্ৰিম কাৰণ লৈছে আৰু বেলেগ গাড়ীৰ প্ৰতি ইন্টাৰেষ্ট দেখা নাই মই জানো হয় ইয়েছ নিজে গম পাইছোঁ চলাই পেলাই গম পাইছোঁ হয় তো আৰু ইয়াৰ মেইনটেনেন্সটো কিমান আহে মানে প্ৰত্যেক বছৰে সেইটো কৈ দিব লাষ্ট ৰিচেণ্ট সাৰ্ভিচিং কৰা হৈছে মোৰ নেক্সট মাহত আচ্ছা 17,000 গৈছে 17,000 মানে ধৰক বছৰি 17,000 to 20,000 মানে যাব আৰামছে মেইনটেনেন্স হৈ যায় সেইকাৰণে মানুহে ফৰ্চুনাৰ প্ৰিফাৰ কৰে কাৰণ এবাৰ কিনাৰ পিছত বেছি মেইনটেনেন্স খৰচ নাহে আৰু লাইট চাওক কি তাগৰা লাইট এতিয়া অলমষ্ট ৰাতিয়ে হ'ল আৰু ইয়াত মানে কি আৰু ডে লাইটতো আপোনাৰ লাইটটো দেখিছে মোৰ গাত পৰি আছে এতিয়া চাবিটো আপোনালোকে দেখাই আছোঁ পাৱাৰ টেইল গেটটো মানে পিছফাল ডিকিটো কেনেকৈ খোলা যায় কৰিব লাগে এইটো হয় আনলক কৰিলোঁ হয় তাৰপিছত এতিয়া আমি বেক চাইডৰ এইটো জাষ্ট দবাই ৰাখিব লাগে অলপ কিমান টাইমৰ দবাব লাগে 3 ছেকেণ্ড ডাউন কৰিব লাগে 1 2 3 ছেকেণ্ড ডাউন কৰিব লাগে হোল্ড কৰিলে আপোনালোকে দেখিছে পাৱাৰ টেইল গেট অট'মেটিক অন হৈ গ'ল অট'মেটিক খুলি গ'ল অট'মেটিক অফ হৈ যাব হয় এই ফিচাৰটো মোৰ জবৰদস্ত লাগে একদম ফৰ্চুনাৰ ওৱান অফ দ্য বেষ্ট ফিচাৰ
আৰামছে বন্ধ হৈ গ'ল ভিডিঅ'টো আমি এইকণতে সমাপ্ত কৰিলোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে কি কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মই বিচাৰোঁ গাড়ীখন লওক গাড়ীখন লোৱাটোতো মোৰো সপোন তো আশা কৰিছোঁ ল'ব পাৰোঁ কেতিয়াবা আৰু ছাবস্ক্ৰাইব কৰিব লোকচান নহয় গাড়ী ল'লে এইখন ফৰ্চুনাৰ গাড়ীখন ল'লে কাৰো কোনো লোকচান নহয় হয় হয় মানে যিমান ইনভেষ্ট কৰিছে সিমান মানে ফুলফিল হৈ যাব তো সেয়াই কেতিয়াবা ময়ো ল'ম বুলি আশা ৰাখিলোঁ ধন্যবাদ জয় আই অসম